welcome back to my channel. Bahut din video diya nai. Actually, iman ya thanda porise. Aru kiba kibi olop kaam asile he karone time e puwa nai dibole. Kintu aji bhabilu eta video start kore diu. Kele jane ne robo dekhai asu. Eya sao. Snowfall start hoi gol. মানে আগতে দিছিলে অলপমান রবো আপলাকো বাহিরলে উলাই পলাই দেখাই আছো আজি মানে পুরা হেভি স্নোফল হইছে আমি এটা বাহিরলে যাম আপলাকক দেখাম এ আমার গার্ডেন খনত চাওক পুরা স্নোফল হইছে কি ধুনিয়া লাগিছে রাস্তা বিলাক যে পুরা বগা বগা হৈ গৈছে এ আছো জুম কৰি দেখাইছো এটো আমার ব্যাক সাইড টু রবো ফ্রন্ট সাইড টু দেখাম আমার If I am a front side too, Robo de Kais. Eya sauk. Etu front side. The kissane villa good tape ga villa got bor of Jama Hogose. Kiss a dunia like you say, no keep a scenery at a type like you say, no? Man dunia like you say. Bola bola jam eat a snow kelibule. Bola. Bolo aplago bahiropa de Kais. Eya mark horopra ulaisu. Edukhor step. Wow, ki duniya lagise. E bilak sao gutte borof hoi gol. Swana. Ki duniya lagise. Bola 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 bola. Eto amar kitchen, eto amar bedroom. Apnalok je dekhai aslu. Aru garden khonor prao dekham robo. Amar garden khon kun phalo pa ulai. Oh ma, belek thanda lagise. Bola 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 bola. Bolo amar logot aplagoku snow dekhaunge. E bilak bon bilak sauk. Ki thuniya hoi goise ge ekdom pura. Gutte rasta to boga hoi gol lagise ne. E bilak sauk, ghahoni bilak. কি ধুনিয়া লাগিছে গাড়ি বিলাকৰ ওপৰটো পুৰা স্নো ও গুটে ৰাস্তা বগা ও বিৰাট হেভি ফল হৈছে ন ও এতিয়া আপোনালোকক কথা কেইটামান কৈ দিওঁ ইয়াতে বাকি এটোটো দেখিছে কিন্তু কা ধুনিয়া স্নোফল হৈ আছে ইয়াত মানে কি জানে স্নোফল যে হয় উছৰত যদি এনেকুৱা মানে আমাৰ এতিয়া জেনেকে গ্ৰাউণ্ড ফ্লোৰত আছো ধৰক এ আপোনাৰ মোবাইলটো এনেকে কৰা আকো অ স্নোখিনি দেখাই থাকা গ্ৰাউণ্ড ফ্লোৰ যে আছো আমি ৰবা গৈ নাথাকো কথাটো কৈল ইয়াত মানে স্নো পৰিলে নহয় নিজৰ নিজৰ ৰেছপন্সিবিলিটি হয় সাফা কৰাটো আৰু ইয়াত যদি হেৰি তেওঁলোকৰ ৰেছপন্সিবিলিটি থকা পিছতো যদি সাফা নকৰে আৰু স্নোত যদি কোনোবা মানে স্লিপ খাই পৰে মেলে তেতিয়া হেতু হেৰি মানে Law break করা হব তার কারণে ধর কিবা হেৰি থাকিব না পানিশমেন্ট থাকিব কিবা আছে রুল এটা রুল এটা আছে হে কারণে আমার বৰ থ্যাংকফুলি একো হেৰি নাই আমাৰ তা মানে বেলেগজন কেয়ারটেকার আছে তেওঁই সাফা কৰি দিব কাইলে বা পৰহিলে যেতিয়াই আৰু মানে স্নোটো অলপ কমিব ধৰিব ইয়াত মানে হেতু রুল হয় আৰু যদি হেতু রুল ফলো নকৰে তেতিয়া আৰু সেস আৰু এই ট্রেন ষ্টেচন বুৰটো বা কিবা নিমখ এটা পেলাই হে নিমখটো থলে মানে স্নোটো গলি যায় এটো একিউমুলেট হব না পায় এটো মানে কিছুমান স্নো কি হয় আজি ধর পড়িছে এটা কাইলে পড়হিলে কেও থাকি যাব পারে হে কানে হে স্নো টু গলি বলে এটা সল্ট পায় আমি বৰ কিতেবা সুপারমার্কেট গলে আপলাকক দেখাম হেতু এটো রাস্তাটো সাও আমার মানে এটো ব্যাক সাইড পড়ে গুটে রাস্তাটো বগা হয়েছে এয়া সাও এবার আপলাকক পথারখনলে গই দেখাও আগতে পথাৰখনৰ হেৰি বনাইছো ভিডিঅ' বনাইছো ও মাছ নো নাকে সাকে পৰিছে হে মানজনী আহি আছে কিবা হেভেন হেভেন লাগে ন এইখন পথাৰ চাওক পুৰা মুকলি এই মানদৰ যাম জানো পথাৰখনৰ ওচৰলে এইখন পথাৰ খালি পথাৰ ফালে ইমানদৰ নাযাওঁ আৰু কেনেবাকে স্লিপ স্লিপ কৰিব পাৰিম যে ভয় লাগে অ মানে হেফালে পুরা উখ হয় হে কারণে একদম ভর্তি হয়ে গেছে
আমাৰ ঘৰৰ ফালে কোমান উছৰ হয় হা ঘাহত লাগি পেলে গলি যায় লগমান অ ঘাহত লাগি গলি গৈছে এই ওপৰ উখ সাইডত আছে পুৰা বগা আছে অ একদম এই ফালে সক জুম কৰি দিছো দেখিছেন এইখিনি ৰাস্তা চেষ্টা বৰ হেৰি গলি না যায় অ অ মই যে ভিডিও বিলা কেনেকে কৰিলো ন এখন হাতত আছে হ্যান্ড গ্লোভ আৰু এখন হাতত নাই আপোনালোকে কি ভাবিছে এজনী এখন হাতত ঠাণ্ডা লাগা নাই নেকি নহয় মানে মোবাইল টো ভিডিও সিডিও কৰিবলে বহুত দিগদাৰ হয় কাৰণে এখন হাত খুলি থৈছো তো মোবাইল হেৰি কৰিব পৰা গ্লাভছে হয় কিন্তু তেতিয়াও ভালকে কাম নকৰে কাম নকৰে তাৰমানে হেৰি এতিয়া স্নো পৰি আছে যে সেইকাৰণে কাম নকৰা হৈ গৈছে পানী পানী হৈ গৈছেগে এতিয়া নহয় আপোনালোকক যে দেখাই আছিলো আমাৰ বেক সাইড আমাৰ ফ্ৰণ্ট সাইড ফ্ৰণ্ট সাইডটোতো দেখালো ষ্টেপৰ পৰা ওলাই হাতো এতিয়া আমাৰ বেক সাইডটো দেখাম সদায় যে গাৰ্ডেনখন দেখাই থাকো এইখন আমাৰ গাৰ্ডেন গাৰ্ডেন বুলি কওঁ আজি আমাৰ গাৰ্ডেনখন চাব বলক মানে তেতিয়া ভিতৰৰ পৰা দেখাইছিলোঁ এতিয়া আমি বেক চাইডৰ পৰা দেখাওঁ বলক এইখন চাওক আমাৰ গাৰ্ডেনখন হয় এইটো আমাৰ ড্ৰয়িং ৰুম এই জুম কৰি দিছোঁ চাওক এইটো আমাৰ ড্ৰয়িং ৰুম এইবিলাক কেয়াৰটেকাৰজনে মানে আমাৰ অটম ছিজনৰ পাতখিনি এনেকৈ চাফা কৰি পেলাই পেকেটতে সোমাই থৈ গ'ল ইমান যে ডিচিপ্লিন ন ইয়াত বস্তুবিলাক ধুনীয়াকৈ চাফ চিকুণকৈ ৰাখে এতিয়া অলপ আগলৈ যাওঁ আৰু আপোনালোকক দেখাওঁ তাৰপিছত ভিতৰলৈ সোমাওঁ ইমান ঠাণ্ডা লাগিছে কিন্তু আজি ইমান ঠাণ্ডাটো নহয় একো ন স্নো পৰিলে ইমান ঠাণ্ডা মানে কমি যায় কালি পৰহি বহুত বেছি ঠাণ্ডা আছিলে এতিয়া অলপ কমি গ'ল কিন্তু তথাপি আৰু ভৰি হাতবিলাক মানে পুৰা নাম হৈ গৈছেগৈ অকণমান আগলৈ গৈ দেখাই আহিছোঁ এইজন চাওক আমি যে কৈছিলোঁ স্ন'বিলাক চাফা কৰি থাকে বুলি এয়া তেওঁ ঘৰৰ আগৰ স্ন'খিনি চাফা কৰাত লাগি গৈছে মানে এইটো তেওঁ ৰেছপনচিবিলিটি হয় এনেকৈ মানে হেৰি কৰি দিয়ে ডিভাইড কৰি দিয়ে ধৰক এইটো স্ন'ফলত তেওঁ কৰিব বাকীটো নেক্সটোত বেলেগ এজনে কৰিব তেনেকৈ পাৰ্ট ৱাইজ ডিভাইড কৰি দিয়ে এতিয়া চাফা কৰিবলৈ লাগি গৈছে কাৰণ কেনেবাকৈ কোনোবা পৰিলে তেওঁৱে ৰেছপনচিবল হ'ব মানে সেইটো কাৰণে তেতিয়াহ'লে ভিডিঅ'টো আজি ইয়াতে সামৰিছোঁ আমিও ঘৰলৈ বেক কৰোঁ মানে অলপ অলপ ঠাণ্ডাটো আহিছে আৰু এতিয়া লাহে লাহে নাক চাক পুৰা ষ্টাৰ্ট হৈ গৈছে আৰু পানী বৈ বোলে কেনেকুৱা পালে চাই পেলাই জনাব এইকেইদিন আমাৰ ইয়াত এনেকৈ ঠাণ্ডাই হৈ থাকিব এটা দুটা ৰিলছ দি থাকিম মোৰ ইনষ্টাগ্ৰামটো যদি কোনোবাই ফ'ল' কৰা নাই কৰি ল'বচোন আৰিষ্টা গায়ন বুলিয়ে আছে ছাৰ্চ কৰিলে পাবই তাত ধুনীয়া ধুনীয়া সেইবিলাক স্ন'ফলৰ ৰিলছ দিম ঠিক আছে দিয়ক আজি তেতিয়াহ'লে ভিডিঅ'টো ইয়াতে সামৰিছোঁ বাই বাই